কিন্তু তেওঁ 9 বছৰ যদিও তেওঁ বিশ্ববিদ্যালয়ত তেওঁ উপাচাৰ্য আছিলে, তেওঁ কিন্তু সহজতে আজিকালি উপাচাৰ্যবিলাকৰ নিচিনাকৈ তেওঁ সহজতে মানুহে দেখা নাপাইছিলে, আনকি ছাত্ৰ ছাত্ৰী আনকি শিক্ষকসকলেও তেওঁ লগ কৰিব নোৱাৰিছিলে, তেওঁ দেখা নিদিছিলে। তেওঁ সেই সমাৱৰ্তন অনুষ্ঠান বা সেই অনুষ্ঠানতহে মানুহে চাবলৈ ৰৈ আছিলে কৃষ্ণকান্ত, তাৰমানে সিহঁতক কেনেকুৱা মানুহ হ'ব পাৰে কি বুলি, সেইবুলি তেওঁ দেখা নিদিয়া মানে কি, তেওঁ সময় ইমানেই অভাৱ, মানে খৰি কটাৰ কথাই তেওঁ এজন চলা মানুহ, তেওঁ মানে ভাৰতৰ প্ৰতি মিনিট তেওঁ জীৱনৰ সময় ব্যৱহাৰ কৰিব বিচাৰিছিলে, অপব্যৱহাৰ কৰিব পাৰে, অধ্যয়ন অধ্যয়নৰত আছিলে তেওঁ, এনেই মানুহৰ লগত কথা পাতি বা এনেই সাধাৰণ সামান্য কামত ক'ৰবালৈ ওলাই সোমাই ফুৰি তেওঁ মানে খৰচ কৰিবৰ কাৰণে তেওঁ সময়ৰ অভাৱ হৈছিল। তেনে এজন মানুহ কৃষ্ণকান্ত সন্দিকৈ, তেওঁ অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ মডাৰ্ণ হিষ্ট্ৰীত এম এ পাছ কৰিছিলে। আই থিংক মই ভাবোঁ যে তেওঁ 1920 আৰু 23 চনৰ ভিতৰত অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ মডাৰ্ণ হিষ্ট্ৰীত এম এ পাছ কৰিছিলে তেতিয়া। তাৰ আগতে তেওঁ কলিকতা বিশ্ববিদ্যালয়ৰ পৰা সংস্কৃত ভাষাত তেওঁ মানে এম এ পাছ কৰিছিলে। কিন্তু তেওঁ স্কুলীয়া জীৱন কিন্তু যোৰহাটতে আছিলে, যোৰহাট চৰকাৰী মানে চৰকাৰী বিদ্যালয়ত তেওঁ পাছ কৰিলে। আমাৰ আই এ পঢ়িলে, আই এ বুলি কয় তেতিয়া, এতিয়া যেনেকৈ আইবিপ্লৱী কৰা আজি অষ্টাদশ বাৰ্ষিক ডক্টৰ লীলা গগৈ স্মাৰক বক্তৃতানুষ্ঠানৰ সঞ্চালক মহোদয় অধ্যাপক গিৰীণ ফুকন ডাঙৰীয়ে, আৰু এই প্ৰতিষ্ঠানৰ মুৰব্বী বৰ্তমান ডক্টৰ বীৰেণ শিৱ কুমাৰ গগৈ ডাঙৰীয়া, ডক্টৰ পুণ্যধৰ গগৈ ডাঙৰীয়া প্ৰমুখ্যে সুধীবৃন্দ আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি এটা মোক বৰ ডাঙৰ গুৰুত্বপূৰ্ণ দায়িত্ব অৰ্পণ কৰিলে। বাস্তৱিকতে এই অনুষ্ঠানত এতিয়া এই নম্বৰ 18 অংশত এই অনুষ্ঠানৰ আগলৈকে বা তাৰ কেইটামান আগলৈকে এই অনুষ্ঠানৰ আয়োজক কমিটিৰ এজন আছিলোঁ। তেতিয়া বেলেগ বেলেগ বিষয়ৰ বেলেগ বেলেগ মানুহক আমন্ত্ৰণ কৰি আনিছিলোঁ, আৰু আজি আৰু চাওঁতে চাওঁতে সময়বোৰ গুচি গ'ল, যেনে যেন লাগিছিলে আজি 18 বছৰ, আৰু ক্ৰমে ক্ৰমে এই অনুষ্ঠানটোৰ লগত জড়িত হৈ থাকি একেবাৰে আৰম্ভণিৰ পৰা আজি এতিয়া গম পাইছোঁ যে ৰূপালী জয়ন্তী বয়সত বয়সত ভৰি দিলে। এনে মহাকালৰ নেক্সট জোখত মানুহৰ ক্ষেত্ৰত, আমাৰ সীমিত আয়ুৰ মানুহৰ ক্ষেত্ৰত 25 বছৰ বহুত ডাঙৰ কথা। গতিকে সময় নিৰ্দিষ্ট গতিয়ে গৈ আছে, আমি কওঁ সময় বৰ দ্ৰুতগতিত পাৰ হৈ গ'ল, কথাটো বৰ শুদ্ধ কথা নহয়। সময় নিজৰ মতে চলি থাকে, কাৰোবাৰ কাৰণে সি দ্ৰুত হয়, কাৰোবাৰ কাৰণে বিলম্বিত হয়। দুখ কষ্টত ভুগি থকা মানুহৰ কাৰণে এই সময় নাযায় নোপোৱায় বুলি কয়, আৰু কৰ্মী মানুহে যিবিলাকে কাম কৰে তেওঁলোকৰ কাৰণে সময় অফুৰন্ত, তেওঁলোকে সময়ত সকলোখিনি কাম কৰি গৈছে, আৰু দ্ৰুতগতিত পাৰ হৈ গ'ল কোনখিনি মানুহৰ কাৰণে, যিখিনি মানুহে কাম বন নকৰি আনন্দত কাম পাইছে সেইখিনি মানুহৰ কাৰণে কিন্তু সময় দ্ৰুতগতিত পাৰ হৈছে। কিন্তু সময়ে দ্ৰুতগতিও চিনি নাপায়, বিলম্বিত গতিও চিনি নাপায়, সময় নিজৰ মতে তথাপি আজি এই অষ্টাদশ বাৰ্ষিক ডক্টৰ লীলা গগৈ স্মাৰক বক্তৃতানুষ্ঠানৰ বিষয়বস্তু হিচাপে মই বাছি ললোঁ কৃষ্ণকান্ত সন্দিকৈ পাণ্ডিত্য আৰু ব্যক্তিত্ব, এই বিষয়ে ক'ব কাৰণ বস্তুত গিৰীণ ফুকন ডাঙৰীয়াই আপোনালোকে যিখিনি কথা ক'লে সেইখিনি কৃষ্ণকান্ত সন্দিকৈৰ বিষয়ে গোটেইখিনি কথা ক'লেই ক'বলৈ একোৱেই নাই, তেওঁৰ সেই কথাখিনি অকণমান খুচৰি খুচৰি অকণমান দলৰ ভিতৰলৈ গৈ থাকিলে কৃষ্ণকান্ত সন্দিকৈ বোলা মানুহজনক আমি বিচাৰি পাইছোঁ। আৰু
জগতত মানুহৰ জন্ম হৈছে মৃত্যু হৈছে আহিছে গৈছে মানুহবিলাক মানুহ কিন্তু আজি আমি বাছি লৈছোঁ এজন আমাৰ উপৰি পুৰুষ আমাৰ অগ্ৰজসকল আচলতে এইটো এটা সভ্যতাৰে চিন মানুহে সদায় উপৰি পুৰুষ পূৰ্বজসকলক কৃতজ্ঞতাৰে মৰম কৰিব লাগে আচলতে আমি আজি যিটো অৱস্থাত থিয় হৈ আছোঁ সেইটো আমি নিজে এতিয়া কৰি ল'ব পৰা নাই সেইটো আমাৰ পূৰ্বপুৰুষসকলে কৰি থৈ গৈছে তেওঁলোকৰ ভেটিৰ ওপৰত তেওঁলোকে এখন প্ৰতিষ্ঠা কৰি থৈ যোৱা অনুষ্ঠানৰ পৰাহে লাহে লাহে আমি আগবাঢ়ি গৈ আছোঁ আজি আমি যিটো সংস্কৃতি সেইটো এটা সময়ত এখন মানুহে সাধাৰণভাৱে কাম কৰিছে এই যে আমি এতিয়া ইমান হেৰি কাপোৰ কানি পিন্ধিছোঁ এটা সময়ত গছৰ ছালৰ পৰা সেই মানুহখিনিয়ে যিটো কাৰিকৰী কৌশলেৰে উপায়েৰে তৈয়াৰ কৰিছিলে সেইখিনিকে আমি আৰু বেছি ৰিফাইন কৰি আৰু তেওঁ হ'ল পুণ্যশ্লোক তেওঁ হ'ল পণ্ডিত প্ৰবল পুণ্যশ্লোক পুণ্যশ্লোক সম্পৰ্কে এটা কথা আছে পুণ্যশ্লোকো ৰাজা নলো পুণ্যশ্লোকো যুধিষ্ঠিৰ পুণ্যশ্লোকা বৈদেহিক চ পুণ্যশ্লোকো জনাৰ্জন পুণ্যশ্লোকো নলো ৰাজা নল ৰজা ৰজা নল নল জমাইটি বিষয়ে মোৰ কাষত লিখিছে মধ্যদশ এই নল পুণ্যশ্লোক পুণ্যশ্লোকো যুধিষ্ঠিৰ আৰু যুধিষ্ঠিৰ ৰজা যুধিষ্ঠিৰো পুণ্যশ্লোক পুণ্যশ্লোকা চ বৈদেহী বৈদেহী মানে সীতা বিদেশৰ সন্তান কাৰণে বিদেশ নন্দিনী বিদেশ দেশৰ ৰাজকুমাৰীৰ কাৰণে তেওঁ বৈদেহী বুলি কোৱা হয় পুণ্যশ্লোকা তেওঁ পুণ্যশ্লোকা আৰু পুণ্যশ্লোক জনাৰ্দন জনাৰ্দন মানে কৃষ্ণ এতিয়া এই পুণ্যশ্লোক শব্দটোৰ অৰ্থ হৈছে শ্লোক মানে কবিতা এফাটি যি ফাটি কবিতা শুনিলে শ্ৰৱণ কৰিলে কীৰ্তন কৰিলে পাঠ কৰিলে মানুহৰ পুণ্য হয় সেই তেনেকৈ নল ৰজাৰ কাহিনী পঢ়িলে পুণ্য হয় যুধিষ্ঠিৰৰ কাহিনী পঢ়িলে পুণ্য হয় আৰু জনাৰ্দনৰ কাহিনী জনাৰ্দন কৃষ্ণৰ কাহিনী পঢ়িলে পুণ্য হয় বৈদেহী সীতাৰ কাহিনী পঢ়িলে পুণ্য হয় আকৌ পুণ্যশ্লোকৰ অৰ্থটো আকৌ বেলেগভাৱেও কৰিছে সেইটো হৈছে যিজন ব্যক্তিয়ে এইসকল মানুহক বিষয়ে ৰচনা কৰে সেইসকলো পুণ্য হয় তাৰমানে উভয়ে কবিজনেও কবিজনে শ্লোক লিখিব মহান ব্যক্তিৰ বিষয়ে তেওঁ পুণ্য আৰু সেই কবিতাখিনিয়ে বেলেগ মানুহে পঢ়িব শুনিব তেওঁলোকো পুণ্য হয় গতিকে সেই ক্ষেত্ৰত কৃষ্ণকান্ত সন্দিকৈ পুণ্যশ্লোক আৰু আজি আমি সেই এজন পুণ্যশ্লোকৰ ব্যক্তিৰ কথাই ইয়াত আমি আৰম্ভ আমি তেওঁক পণ্ডিত বুলি কৈছোঁ বহুতে পিছত পণ্ডিত প্ৰবৰ শব্দটো লগ লগাই দিছে পণ্ডিত হৈছে পণ্ডা যোগ ইতস্পত্য লগ লাগি পণ্ডিত শব্দটোৰ সৃষ্টি হৈছে পণ্ডা মানে জ্ঞান জ্ঞান যিজনে আছে সেইজনে পণ্ডিত কিন্তু কৃষ্ণকান্ত সন্দিকৈ পণ্ডিত এইবিলাক শব্দ ভাল পোৱা নাছিল তেওঁ আব্দুচাতাৰ সেইটো কথাও কৈছিলে আজিকালি বহুত মানুহ পণ্ডিত হ'ল কিন্তু এই পণ্ডিত গৈছে এচাম পণ্ডিত ওলাব এচাম পণ্ডিতে আগৰচাম পণ্ডিতৰ মত খণ্ডন কৰিব কিবা হ'ব আকৌ এই পণ্ডিতৰ পণ্ডিত প্ৰবৰ প্ৰবৰ মানে শ্ৰেষ্ঠ পণ্ডিত প্ৰবৰ এজনো থাকিলে গতিকে তেওঁ পণ্ডিত প্ৰবৰ শব্দটো ব্যৱহাৰ কৰা নাছিল তেওঁ যিখন জীৱনী সেইখন জীৱনীখনত আমি ক'বৰ দৰে তেওঁ অত্যন্ত চেঞ্চৰ কৰি দিছিল চল্লিছ একচল্লিছ বাৰমান আব্দুল ছাত্ৰাৰে তেওঁ ঘৰত গৈ গৈ লিপি লৈ লৈছিল তেওঁ কৈ গৈছে তেওঁ লিখি গৈছিল আঠষষ্ঠি চনৰ পৰা পঁয়সত্তৰ চনত এই কিতাপখন ওলাইছে পঁয়সত্তৰ চনত গতিকে তেওঁ যিখিনি কথা কৈছে সেইখিনি কথা এটাতো এটাও অধিক এটাও শব্দ ব্যৱহাৰ কৰিবলৈ দিয়া নাই
এটাও বিশেষণ ব্যৱহাৰ কৰিবলৈ দিয়া নাই কিন্তু তেওঁ মৃত্যুৰ পাছত হ'লে মানুহে কিয় এৰি দিব তেওঁ পাণ্ডিত্য কিয় এৰি দিব গতিকে তেওঁৰ পাছত পণ্ডিত প্ৰবৰ কৃষ্ণকান্ত সন্দিকৈ প্ৰাচ্য বিদ্যাৰ নৱ কৃষ্ণকান্ত সন্দিকৈ বিদ্যাবাৰিধী কৃষ্ণকান্ত সন্দিকৈ ইত্যাদি ইত্যাদি বেলেগ বেলেগ এই অলংকাৰবিলাক উপাধিবিলাক তেওঁ নামৰ আগত লগাই দিয়া প্ৰাচ্য বিদ্যাৰ নৱ এনেকৈ কৈছে প্ৰাচ্যবিদ্যাবিলাকৰ অৰ্ণৱ আগৰ আৰু আমাক ক'বও নালাগে কৃষ্ণকান্ত বুলি ক'লে আমাৰ কাৰণে যথেষ্ট বঢ়িয়া ইমান বেছি উপাধি ইমান বেছি বিশেষণৰ কোনো প্ৰয়োজনেই নহয় এই পণ্ডিতপ্ৰগৰ প্ৰাচ্যবিদ্যানগ কৃষ্ণকান্ত সন্দিকৈ নিচিনা মানুহ জগতত বিৰল নাই সংস্কৃতত এষাৰ কথা আছে জায়ন্তে চ ম্ৰিয়ন্তে চ মদবিধা ক্ষুদ্ৰ জান্তৱ অনেন সদৃশ লোক ন ভূত ন ভৱিষ্যতি জায়ন্তে চ জন্ম হৈ গৈ আছে ম্ৰিয়ন্তে চ মৰি গৈ আছে মদবিধা মোৰ নিচিনা ক্ষুদ্ৰ জন্তৱ ক্ষুদ্ৰ প্ৰাণী সাধাৰণ প্ৰাণী মোৰ দৰে সাধাৰণ প্ৰাণী জন্ম হৈ গৈ আছে জন্ম মৃত্যু হৈ গৈ আছে কিন্তু অনেন সদৃশ লোক এইজন পণ্ডিত এইজন মানুহৰ নিচিনা নভূতো বিপদ এইখিনি ভাষা অত্যন্ত লেহুকা বস্তু ইয়াক শকত কৰি থ'ব নোৱাৰি তাৰমানে গতিকে বেলেগ ধৰণে ব্যাখ্যা ফালে লৈ গুচি গ'ল গতিকে তেতিয়াই তেওঁ যেতিয়া আব্দুল ছাত্ৰৰ কথা তেওঁ মান্তি হ'ল যে হয় মোৰ মৃত্যুৰ পিছত মোৰ বিষয়ে যদি এনেধৰণে ভুল ধাৰণা মানুহৰ মাজত প্ৰচলিত হৈ থাকে আৰু সেইটোৱে যদি সমাজত প্ৰচলন হৈ থাকে তেতিয়াহ'লেতো তেওঁৰ কাৰণে যি বেয়া কথা হ'ব গতিকে তেওঁ ক'লে যে যিখিনি লিখিম যিখিনি মই কৈ যাম সেইখিনি তুমি লিখিব লাগিব মই ইমান তাৰিখে ইমান তাৰিখে তোমাক সময় দিম সেই সময়মতে আহিব লাগিব আৰু পিছদিনাখন মই যিখিনি কথা কৈছিলোঁ সেইখিনি মই আকৌ পঢ়ি চাবলৈ লাগিব এতিয়া প্ৰকৃততে সেই পঢ়ি চোৱাৰ পাছত যিখন গ্ৰন্থ হ'ল সেইখন আমি জীৱনী বুলি ক'ম নে আত্মজীৱনী বুলি ক'ম অকণমান গণ্ডগোলো আছে আত্মজীৱনীত জীৱনী আত্ম যিজনে লিখে নিজৰ কথা নিজে লিখে আৰু জীৱনীজনে জীৱনী জীৱনীবিলাকত অন্য বেলেগ লোকে লিখে এতিয়া কিন্তু দুইজনৰ সংমিশ্ৰণে সেইখন সেইখন 1975 চন প্ৰথম ওলাইছে আৰু তেওঁ জীৱিত কালতে হেৰি তিনিটা প্ৰকাশ কৰি গৈছে তেওঁ বিশ্বাসেই কৰিব পৰা নাছিলে যে তেওঁৰ জীৱিত ৰখাতে এইকেইটা প্ৰকাশ হ'ব আৰু একেবাৰে শেষত তেওঁ প্ৰকাশ কৰাৰ কথা আছিল কিন্তু এইটো সম্ভৱপৰ নহ'ল 82 চনত তেওঁ আমাৰ মাজৰ পৰা এইজন কৃষ্ণকান্ত সন্দিকৈ তেওঁ প্ৰাচ্যতত্ত্ববিদ ইত্যাদি ইত্যাদি এতিয়া এনেই সাধাৰণ পৰিচয় যে কৃষ্ণকান্ত সন্দিকৈ বুলি ক'লে আমি কোন বুলি ক'ম তেওঁ এই এইজনী মানুহ যিজনে সংস্কৃতত কলিকতা ইউনিভাৰ্চিটিৰ পৰা বেদ গ্ৰুপত বেদৰ বিষয়ে তেওঁ গৱেষণা কৰিবৰ কাৰণে তাৰ কিন্তু যেতিয়া মেকডনাল্ড চাহাবে তেতিয়া অক্সফৰ্ডৰ সংস্কৃতৰ প্ৰফেচৰ মেকডনাল্ড চাহাবে তেওঁ ক'লে যে বেদৰ এই বিষয়ে জাৰ্মানীত বহু গৱেষণা হৈ আছে গতিকে কৰিব নালাগে তাৰপিছত আৰু এজন পণ্ডিতৰ ওচৰলৈ গ'ল তাতেও তেওঁ ভাল নাপালে গতিকে কিছুদিন থকাৰ পাছত তেওঁ অক্সফৰ্ড বিশ্ববিদ্যালয়ত মডাৰ্ণ হিষ্ট্ৰীত তেওঁ এম এ পাছ কৰিলে 1921-22 চনত তাৰপিছত এই যে কলিকতাত আছিলেগৈ কলিকতাত থাকোঁতে তেওঁ পালি প্ৰাকৃত এই দুটা ভাষাত সংস্কৃতটো পঢ়িছে লগতে পালি আৰু প্ৰাকৃত এই দুয়োটা ভাষা আয়ত্ব কৰিব পালি আৰু প্ৰাকৃত সংস্কৃত এই ত্ৰিধাৰা আচলতে ভাৰতীয় সভ্যতা সংস্কৃতিৰ তিনিটা ধাৰা তিনিটা শক্তি আমি অকল সংস্কৃত জানিলেও আমাৰ জ্ঞান পূৰঠ নহয় অকল পালি জানিলেও আমাৰ ভাৰতীয় ধাৰাটো জ্ঞানৰ ধাৰাটো পূৰঠ নহয়
পাকত প্ৰাকৃত জানিলো। এতিয়া ভাৰতীয় সভ্যতা সংস্কৃতিত এই তিনিটা ভাষাই ধৰি ৰাখিছে, সংস্কৃত, পালি, প্ৰাকৃত। প্ৰাকৃত ভাষাটো জনসাধাৰণৰ ভাষা, পালি ভাষাটো বৌদ্ধ ধৰ্ম আৰু বুদ্ধৰ জ্ঞানখিনি, বুদ্ধ দৰ্শনখিনি জনাবৰ কাৰণে এটা এটা কৃত্ৰিম ভাষা এটা, কিন্তু মানুহে ভাষাটো বুজি পাইছে, মানুহে কোনো মানুহৰ ভাষা নহয়। কিন্তু ভাৰতীয় সভ্যতা সংস্কৃতি কিন্তু এই তিনিটা ধাৰণাৰ ওপৰতে প্ৰৱৰ্তিত হয়। তাৰপিছত তেওঁ যেতিয়া অক্সফৰ্ডত থাকিলে, অকল মডাৰ্ণ হিষ্ট্ৰীতে এম এ কৰা নহয়, তেওঁ যেতিয়াই ফৰাচী, জাৰ্মান, ইটালিয়ান, স্পেনিছ, লেটিন, গ্ৰীক আৰু ৰাছিয়ান ভাষা শিকিলে, তেওঁ তাৰপিছত দুবছৰ জাৰ্মানীত কটাইছে, দুবছৰ কাল বাৰ্লিনত কটাইছে, এই পেৰিছত কটাইছে, এইধৰণে তাতে তেওঁ বেলেগ বেলেগ ভাষাও শিকিলে। আৰু এইবিলাক ভাষা শিকাৰ পিছত, বিশেষকৈ ইটালিয়ান ভাষা শিকাৰ পিছত, স্পেনিছ ভাষাটো শিকিবলৈ গ'লে বৰ ভাল, স্পেনিছ ভাষাটো তেওঁ নিজে নিজেই শিকিছে। গতিকে এই ভাষাবিলাক শিকি লৈ